অসমীয়া গীতি সাহিত্য আৰু অসমীয়া আধুনিক সংগীত এই দুয়োখন ক্ষেত্র মহিয়ান কৰি যোৱা স্বনামধন্য শিল্পীসকলৰ ভিতৰত অন্যতম দুগৰাকীয়ে হ'ল সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা আৰু বিশিষ্ট সংগীত শিল্পী জয়ন্ত হাজৰিকা। সুধাকণ্ঠৰ গীতসমূহৰ মহত্ব আৰু জয়ন্ত হাজৰিকাৰ অনন্য সাংগীতিক মাত্রায় চিৰযুগমীয়া কৰি ৰাখিছে অসমীয়া সংগীতৰ ভঁৰাল। সেয়েহে আজি তেজপুৰৰ বেচেৰিয়ানছৰ সহযোগত প্ৰতিভাশালী সংগীত শিল্পী মৃদুল দাসৰ কণ্ঠৰে আগবঢ়াইছোঁ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা আৰু জয়ন্ত হাজৰিকাৰ দুটি চিৰসেউজ গীত। এই গীত দুটি প্ৰস্তুত কৰোঁতে অগ্নিগড়ীয়ক সহযোগিতা আগবঢ়োৱা সংগীত শিল্পীসকল হ'ল ক্ৰমে মনোজ নাথ, ডক্টৰ হেমন্তজ্যোতি নাথ, প্ৰীতম নাথ, ৰূপজ্যোতি আৰু পল্লৱজ্যোতি। Oh, see you.
পৰিক্ৰমা যুগুতালে পংকজ বৰুৱাই।